হাই ফ্রেন্ডস, ওয়েলকাম টু মাই চ্যানেল মিনমস ব্লগ আসামিস। আজি রাতেপুয়াই গা চা ধুই উঠি এতিয়া আমি যাওঁ আমার ভেলাঘরত। তো লগরবিলাকও আহিছে, কারণ আজি আমি মেজিটো জ্বলাই দিম। তেতিয়া অলপ বলকচোন আমি পথাৰলৈ যাওঁ। তো আহি পালো ভেলাঘরটোলৈ। তো কালি ইয়াতে খানা খাইছিলো। তো কালি ভিডিওটো আপোনালোকে চালেই নিশ্চয়। তো আজি জ্বলাই দিম, অলপ বেয়া লাগি আছে, একো নাই, জ্বলাই দিম। দেখাইছিল বেড়া কি কম মান আছিল। তো মই আজি দেখাই দি আছো আপোনালোকক, এই বেড়া কমপ্লিট। তো এইখানে সিঁড়ি আছিল, সিঁড়ি ভিতর করে দেওয়া হয়েছে, সিঁড়ি এনে করে দেওয়া হয়েছে। তো এতিয়া জ্বলাই আছো, চাও খেলা ঘরটো। তো এতিয়া ইয়াতে মেজিটোত জুই লগাই দি আছো, চাওক জ্বলি গৈছে। তো জ্বলাই আছো, চাই থাকক। তো জ্বলাই দিছে এতিয়া। জুই লাগি আছে, অলপ বেয়া লাগিছে। ইমান কষ্ট কৰি নাৰা কাটিছিলো, কিবা কৰিছিলো, লাষ্টততো জ্বলাবই লাগিব। আমি সাতটা চলি আগ্ৰাথুৰি গণেশ মন্দিৰলৈ যাই আছো। আমি টেম্পুত উঠি লওঁ, টেম্পুৰে গণেশ মন্দিৰ যাই আছো আগ্ৰাথুৰিৰ। তো টেম্পুৰে তো ইয়াতে জোতাযোৰ খুলি লও, জোতাযোৰ খুলি কিনে ভিতৰলৈ যাওঁ। তো মন্দিৰটোৰ ভিতৰলৈ সোমাই আহিছো এতিয়া, চাওক। এইটোৱে হৈছে আগ্ৰাথুৰিৰ গণেশ মন্দিৰ। ইয়াতে ধূপ জ্বলাই লওঁ। তো ইয়াতে বহুত মানুহ না। ৰব, ইয়াতে চাওক এই গছি কিমান ডাঙৰ আছে। তো এতিয়া সেৱা কৰি ললোঁ, এতিয়া পাৰ্কলৈ যাম। তো এইখনে হৈছে শৰাইঘাট ৰণ স্মৃতি উদ্যান। এই শৰাইঘাট ৰণ স্মৃতি উদ্যানলৈ সোমাই যাই আছোঁ। ফটো উঠি আছে লগৰবিলাকে, এইবিলাক শিল।
Heyo, Zia, Zen. তো এতিয়া আমি যাই আছো বালিচৰ মানে ব্ৰহ্মপুত্ৰ নদীৰ কাষলৈ। তো আপোনালোকেও আহক মোৰ লগত। হৈছে ব্ৰহ্মপুত্ৰ চৰ। তো মই অলপ তললৈ নামি যাই দেখাই দিছোঁ আপোনালোকক। তো এইটোৱে হৈছে ব্ৰহ্মপুত্ৰ চৰ ভিউ এটা। তো মজা লাগিছে এই ভিউটো দেখি চাওক। সুন্দৰ ভিউ চাওক পাহাৰ এইখন, একদম মজা লাগে এইবিলাক চিনাৰী দেখি। তো মোৰ এই ভিউ দেখি বহুত ভাল লাগিছে আৰু ইয়াতে অলপ বতাহ খাই আছো। তো গোটেইখিনি চাই এতিয়া আমি ঘৰলৈ যাই আছো, মানে ৰিটাৰ্ণ ঘৰলৈ যাই আছো। তো আজিৰ ভিডিঅ'টো এনেই চিম্পুলকৈ মই আপোনালোকক বনাই দিলোঁ। মেজি জ্বলোৱা দেখালোঁ আৰু আমাৰ আগ্ৰাথুৰীৰ গণেশ মন্দিৰত আহি দেখালোঁ, সকলোবিলাক আপোনালোকক দেখালোঁ। তো আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰক, যদি নতুন ছাবস্ক্ৰাইব কৰক, মানে কোনোবা যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যনটো অল কৰি দিয়ক। আজিলৈ বাই, জয় অসম।